বিকাশ ব্যাংক নেমুগুৰি শাখাৰে 19টা আত্মসহায়ক গোটক প্ৰায় 95 লাখ টকাৰ বিত্তীয় ঋণ আগবঢ়াইছোঁ। তাৰ কাৰণে আমি ইয়াতে বৰবাম গাঁও পঞ্চায়তৰ গৃহত উপস্থিত হৈ গোটেইখিনি আমি ঋণ প্ৰদান কৰিলোঁ। এতিয়া মহিলাখিনি আগবাঢ়ি যাওক, মহিলাখিনি আগবাঢ়ি গ'লে আমাৰ সমাজখনৰ উন্নতি হ'ব। আৰু নেমুগুৰি গ্ৰামীণ বিকাশ বেংকৰ এইটো এটা আমি পদক্ষেপ লৈছিলোঁ, ভাবিছিলোঁ মাৰ্চৰ ভিতৰত আমি যিমানখিনি কৰিব পাৰিম বুলি। একেদিনাখনে 19টা আমি এতিয়া কৰি দিলোঁ অলৰেডি, মই ইয়াকে কৈছোঁ আৰু। অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযান লগতে গ্ৰামীণ বিকাশ বেংক নেমুগুৰি শাখাৰ যৌথ সহযোগত আমাৰ ফাইনেন্সিয়েল লিটাৰেচি কেম্প অনুষ্ঠিত কৰা হ'ল। ইয়াতে আমাৰ 19টা আত্মসহায়ক গোটক ঋণ প্ৰদান কৰা হৈছে। কিমানকৈ কৰা হৈছিল কেম্পৰ? 95 লাখ। প্ৰতিটো গোটক আমাৰ প্ৰায় 1-2 লাখকৈ আমি চেংচন দিয়া হৈছে। ডি পি চেংচন তেওঁলোকৰ আপ টু 5 লাখ, 95 লাখ তেওঁলোকক মোকলাই দিয়া হ'ব। আৰু ইয়াৰ তেওঁলোকৰ বিশেষকৈ জীৱিকা পদ্ধতিটো তেওঁলোকে আগবাঢ়ি যাবৰ কাৰণে, আৰ্থিকভাৱে তেওঁলোকে সবল হ'বৰ কাৰণে এইখিনি পদক্ষেপ লোৱা হৈছে। আৰু ৰাইজকো ধন্যবাদ জ্ঞাপন কৰিছোঁ, আমাৰ শাখা প্ৰবন্ধক সকলোকে আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ, যাতে আমাৰ মহিলাসকলৰ কাৰণে এটা সুন্দৰ পদক্ষেপ আগবাঢ়ি যাবৰ কাৰণে ধন্যবাদ। এতিয়ালৈকে এইটো প্ৰথম হৈছে ইয়াতে, আৰু অনাগত দিনত আমাৰ নতুন বিত্তীয় বৰ্ষ আহিব, এপ্ৰিলৰ পৰা ষ্টাৰ্ট হ'ব। আমি এপ্ৰিলৰ পৰা আমি ক্ৰমান্বয়ে আমি আগবঢ়াই লৈ যাম, আৰু তেতিয়া আমি প্লেনিং কৰিম। প্লেনিঙৰ মতে আমি গোটেই বছৰটো আমি এনেকৈ ক্ৰেডিট কেম্পেই হওক, ফাইনেন্সিয়েল লিটাৰেচি কেম্পেই হওক, আমি আগবঢ়াই লৈ যাম। কবিতা প্ৰেমিকসকলৰ বাবে এটা নতুন খবৰ, আপোনালোকৰ মন সজীৱ আৰু সতেজ কৰি তুলিবলৈ 21টা কবিতাৰে সজাই পৰাই কবি সুমি ৰহমানে প্ৰকাশ কৰিছে এখনি কবিতা পুথি বিহগী মন। বিহগী মন কবিতা পুথিখন আপোনাৰ হাতত পাবলৈ যোগাযোগ কৰক এই নাম্বাৰত, এই ঠিকনাত যোগাযোগ কৰক